আকো পুহৰলৈ আহিল সরকারি চিকিৎসকৰ কালিমা সরকারি চিকিৎসকৰ বিৰুদ্ধে অমানৱীয় নিৰ্যাতনৰ অভিযোগ খুদ পত্নীয়ে ন্যায় বিচাৰি পত্নীয়ে দিলে স্বামীৰ বিৰুদ্ধে গোচৰ প্ৰথমা পত্নীৰ অভিযোগ বেআইনীভাৱে কৰাইছে দ্বিতীয় বিবাহ মোৰ লগত ডিভৰ্চ ফাইনেলাইজ নকৰাকে আকো এবাৰ পুনৰবাৰ ছোৱালী এজনীৰ লগত বিবাহ কৰে স্বামীৰ মতে সেয়া আছিল এক পূজাৰ দৃশ্য এইটো নিউজত যিটো এতিয়া অলৰেডি পাব্লিছ হৈ আছে ৰিগাৰ্ডিং দ্য ৰিমেৰেজ এইটো একচুৱেলি মই ইয়াৰ দ্বাৰা ক'ব বিচাৰিছোঁ যে এইটো টোটেলি বেছলেছ নিউজ একচুৱেলি ইজ এ ফল্ছ নিউজ আৰু যিখিনি ফটোগ্ৰাফ অলৰেডি দেখাইছে এইটো একচুৱেলি আমাৰ এটা আচল পূজা হৈছিলে আৰু পূজাত এইটো হোম কৰা হৈছিল যজ্ঞ কৰা হৈছিলে 2008 বৰ্ষতে এই চিকিৎসক মালবিকা বৰ্মনৰ লগত সামাজিকভাৱে বিবাহ পাশত আবদ্ধ হৈছিল চিকিৎসক ঋতুপৱন দাস বিবাহৰ পিছৰে পৰা পত্নীৰ ঘৰতে থাকি পৰি গৈছিল চাকৰি কিন্তু সময় বাগৰাৰ লগে লগে ওলাই পৰিছিল ঋতুপৱনৰ স্বৰূপ আৰম্ভ হৈছিল পত্নীৰ ওপৰত শাৰীৰিক মানসিক নিৰ্যাতন পত্নীৰ অভিযোগ ঋতুপৱনে অন্য যুৱতী মহিলাৰ লগত ৰাখিছিল অবৈধ সম্পৰ্ক 2008 চনত অক্টোবৰত মোৰ বিয়া হয় বিয়াখন এৰেঞ্জ মেৰেজ আছিলে 2009 চনত ছোৱালী সন্তানে হয় তাৰে পাছত মই লাহে লাহে মোৰ চকুলৈ আহি পৰে যে তেওঁৰ বিভিন্ন নাৰীৰ লগত মানে অবৈধ সম্পৰ্ক এইসমূহৰ প্ৰতিবাদ কৰিলেই অত্যাচাৰ কৰিছিল চিকিৎসক পত্নী মানৱিকাক ইয়াৰ মাজতে দুয়োজনৰে যুটীয়া প্ৰচেষ্টাত ৰুক্মিণী গাঁৱত এটা ফ্লেট ক্ৰয় কৰিছিল কিন্তু সেই ফ্লেটত প্ৰৱেশেই কৰিব নিদিলে পত্নী মালবিকা বৰ্মনে মৃদুপৱনৰ আলমিৰাত উদ্ধাৰ কৰিছিল বহু ভুৱা চিল মোহৰসহ মৰণোত্তৰ পৰীক্ষাৰ প্ৰায় 250খন ফৰ্ম যাৰ বাবে মৃদুপৱনৰ বিৰুদ্ধে পৰৱৰ্তী সময়ত ভঙাগড় থানাত দাখিল কৰে এজাহাৰ মানে আলমিৰাবোৰ সদায় বন্ধ আমি কেতিয়াও লাৰিব নোৱাৰোঁ চুব নোৱাৰোঁ কিন্তু তেওঁ যেতিয়া ওলাই গ'ল তেওঁ যেতিয়া বস্তুখিনি বিচাৰিলে মই আলমিৰা তলা ভাঙি পেলাই চাবলৈ বাধ্য হওঁ বাধ্য যেতিয়া খুলি চাওঁ তেতিয়া মানে মই মানে হতভম্ব বিভিন্ন ফৰেনচিক মেডিকেলৰ ডক্টৰৰ বিভিন্নজন বেলেগ বেলেগ মানুহৰ চিল প্ৰায় 10-12টামান চিল তেওঁ তাত ফৰেনচিক ডিপাৰ্টমেণ্টৰ শ্বিডিউল এইচ ফৰ্ম যিখন যিখন তেওঁ অকল অফিচতহে থাকিব পাৰে প্ৰায় 250-300 সেনেকুৱা ফৰ্ম তাৰোপৰি 5-6খনমান ফৰ্ম ফিল আপ কৰা বেলেগ অন্য অন্য মানুহ অন্য বিভিন্ন এড্ৰেছৰ তেওঁ তাতে মই দেখি মই লগালগ ভাঙাগড় থানাত গোচৰ এটা দিওঁ ডিফু মেডিকেল কলেজৰ এনেষ্টেচিয়া বিভাগৰ সহযোগী অধ্যাপক হিচাপে কৰ্মৰত মৃদুপৱনৰ বিৰুদ্ধে পত্নীয়ে আনিলে আৰু এক ভয়ংকৰ অভিযোগ চৰকাৰী চিকিৎসক হৈও মহানগৰীৰ বহুকেইখন ব্যক্তিগত হাস্পতালৰ শ্বেয়াৰ হোল্ডাৰ আৰু মুখ্য কাৰ্যনিৰ্বাহক কেনেদৰে হৈ আছে বুলি প্ৰশ্ন পত্নী মালবিকা বৰ্মনৰ এই অভিযোগৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে এয়া এক ভিত্তিহীন অভিযোগ যোনে এইটো একচুৱেলি নিউজটো ফটো কেপচাৰ কৰি পেলাই পাব্লিছ কৰিছে তেওঁলোকৰ এটা হয়তো বেড ইণ্টেনশ্যন থাকিব পাৰে এগেইনষ্ট মি গতিকে মই ইয়াৰ দ্বাৰা ক'ব বিচাৰোঁ যে দ্য নিউজ ইজ টোটেলি বেছলেছ এণ্ড ফল্ছ এগৰাকী চৰকাৰী চিকিৎসক হৈ ব্যক্তিগত হাস্পতালত কাম কৰা আৰু পত্নীক নিৰ্যাতন চলোৱা সন্দৰ্ভত স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে এই ক্ষেত্ৰত অভিযোগ পালেই ব্যৱস্থা গ্ৰহণ কৰা হ'ব মোৰ তাত তেতিয়ালৈকে কমিউনিকেট হোৱা নাই আপোনালোকে কৈছে এতিয়া মই ধৰি লৈছোঁ হ'ব গতিকে মই ইয়াৰ বিষয়টো মোৰ দৃষ্টিগোচৰ হোৱাৰ লগে লগেই মই ইয়াক সম্পূৰ্ণভাৱে এনকোৱাৰী দিম আৰু যি ব্যৱস্থা ল'ব লাগে ল'ম এইবিলাকত কোনো কম্প্ৰমাইজ নাই এই এই ক্ষেত্ৰত যিমান কঠোৰ হ'ব লাগে সিমান বীৰেঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট